Hey, welcome back. মই আজি কিক কেনেকুৱা বনাই শিকাম চিম্পল ট্ৰিক একদম ইমান হাৰ্ড নহয় মই অলপ ডেমোৰ কাৰণে মিউজিক অলৰেডি বনাই থৈছোঁ আচ্ছা কিক এটা বনোৱাৰ কাৰণে আমাক লাগিব চিনথেচাইজাৰ এটা যেনে মই ইয়াতে FL Studioত 3 অচিলেটৰ লৈছোঁ আৰু তোমালোকে যিকোনো ডট কৰিব পাৰা এইটো মই FL Studioত কৰিছোঁ বাৰু সবতে এনেকুৱা এটা VST থাকিব য'ত এনেকুৱা 3টামান অচিলেটৰ থাকিবই প্ৰথমে আমি ইয়াৰ এনভেলপটো আমি বনাই ল'ব লাগিব অলপ হোলটো কমাম অলমোষ্ট হৈছে এতিয়া মিডি পেটাৰ্ণত ড্ৰ কৰি সাস্টেইনটো কিমান লাগিব আমাক আমি এতিয়া একেলগে গোটেই এলিমেণ্টবিলাক শুনি গম পাম ইয়াৰ সাস্টেইনটো হাফ হ'ব এইটো শৰ্ট প্ৰসেছ নহয় অলপ লং প্ৰসেছ হ'ব কিন্তু তোমালোকে ডিটেইলছত বুজি পাবা কেনেকুৱা এটা কিক বনোৱা যায় এতিয়া মিক্সাৰ বাছত এছাইন কৰিম আৰু ইয়াক প্ৰথমে ৰেকৰ্ড কৰি ল'ব লাগিব আৰু এই সাউণ্ডটো অলপ এতিয়া স্কুইজ কৰা যাব এতিয়া ক'ব লাগিলে আমি এটা কিক নিচিনা কিবা এটা বস্তু শুনি আছোঁ অলপ পিচটোও আমি অলপ কমাই চালে কেনেকুৱা শুনে এইটো আমি চাব লাগিব যোনটো ভাল লাগে আৰু অলমোষ্ট হৈছে কিকটো আৰু এনেকুৱা কিক অলৰেডি ইউজ কৰে কিছুমান জনাৰত এইটো ওৱান অফ দ্য মষ্ট চিম্পল কিক হয় বাৰু এতিয়া অলপ লেয়াৰ কৰি এইটো চাউণ্ডটো অলপ প্ৰচেছ কৰিব লাগিব এটা ইউনিক কিক বনাবৰ কাৰণে এতিয়া এটা চাউণ্ড ল'ম যোনটো অলপ তাত ট্ৰানজিয়েন্সটো অলপ বঢ়াই দিয়ে অলপ কিকটো যাতে অলপ অৰ্গেনিক ফিল হওক অলপ নেচাৰেল লাগক এতিয়া বেছি অলপ ইলেক্ট্ৰনিক লাগি আছে কিকটো এইটো এটা বাছ এটাত এছাইন কৰি দিম কিন্তু এটা লেয়াৰ কৰা টাইমত এই ল' ফ্ৰিকুৱেঞ্চিটো নাৰাখোঁ ইয়াৰ ল' মিড ফ্ৰিকুৱেঞ্চিৰ পৰা ৰাখিম আৰু অলপ কিবা এটা হাই ফ্ৰিকুৱেঞ্চি নিচিনা চাউণ্ড এটা ল'ম যোনটো এটা ব্ৰাইটনেছ এড কৰিব কিকটোত স্নেয়াৰ বা হাই হেট চিম্বল ৰাইড বা এটা ক্লেপ ল'লে একেই হয় তাত যিখিনি হাই ফ্ৰিকুৱেঞ্চিটো ৰাখিম এতিয়া এইটো বাছ এটাত এছাইন কৰি দিম আৰু মেইন কিকটোত কৰি এই দুটা লেয়াৰ্ড চাউণ্ডবিলাক ভলিউমটো ল' থাকিব যাতে ইমানেও মানে প্ৰমিনেণ্ট হৈ নাযায় সিহঁতৰ চাউণ্ডটো যাতে ডমিনেট কৰি নাথাকে আৰু চাউণ্ডখিনি ভাল নালাগিলে কিবা বেলেগ চাউণ্ড চেঞ্জ কৰি দিলে হ'ল আৰু এইখিনি গোটেইখিনি ছিগনেল এতিয়া এটা বাছত ট্ৰান্সফাৰ কৰি দিম তাতে এতিয়া সেইটো বাছত আমি অলপ চাউণ্ডটো কম্প্ৰেছ কৰিম যাতে গোটেই একেলগে মানে গ্লু হৈ যায় আৰু একেলগে মিক্স হৈ যায় চাউণ্ডটো আমাৰ FL Studioৰ ফেমাছ চাউণ্ড গুডাইজাৰ ইউজ কৰিব পৰা যায় একো ৰুল নাই ভাল লাগিলে হ'ল চাউণ্ডটো গোটেইকেইটা একেলগে শুনিলে এনেকুৱা হয় আৰু যিখিনি এতিয়া
প্ৰচেছ চাউণ্ডখিনি এতিয়া বাউন্স কৰি দিলে হ'ল অডিঅ'ত, তাতে পিছত যাতে প্ৰচেছিং হৈ নাথাকে, CPU পাৱাৰ ইমান ইউজ নহয়। আৰু এইটো চাউণ্ডটো আৰু এটা বাছত দিলে হ'ল, তাতে প্ৰচেছিং কৰিব পৰা যাব। এতিয়া EQ লগাব পৰা যাব, কম্প্ৰেছ কৰিব পৰা যাব। আৰু পিছত বোলে এইটো কিকটো ভাল লগা নাই, অলপ স্কুইজ কৰিব পৰা যায়। এনেকুৱাই মই আগতো বহুতখিনি মই ডিজাইন কৰা একদম মোৰ এটা চেম্পল পেক বনাই থৈছোঁ নিজৰ, তাতে মানে নিজৰ কিকবিলাক আছে আৰু যিখিনি বনাইছিলোঁ মই। ছেইম মেথড, খালি অলপ লেয়াৰ কৰোঁতে অলপ বেলেগ বেলেগ টেকনিক ইউজ কৰা গৈছে। গতিকে সেইখিনি আৰু আজি এই ভিডিঅ'টো ক'ব লাগিলে বহুতৰ হেল্প হ'ব। আৰু যিমান মিউজিক প্ৰডিউচাৰবিলাক চাই আছা, চবেই শ্বেয়াৰ কৰিলে হ'ল। আৰু আমি যিমান পাৰোঁ EDM কমিউনিটি এটা বনাব ট্ৰাই কৰিব লাগিব। গতিকে বাই বাই।